Hello guys. Hi friends. Once again I'm coming with another vlog. It is not a fooding cooking vlog. Traveling vlog. Hoina mona thike koy asu na? Oh, traveling vlog. Traveling vlog. Aru eti ami kor ahisu Aitar ghor kot. Hunapur digaru. Eti ami asu Hunapur. Do visit. Yes. Good place to visit. So address to dile hai ahibo nahole where do we sit bye do dibo address oh bye do address to di dibo bo sunapur digaru kot ase apnalok ghor kok sun sunapur bali gate oh frostar gate oh tate ahibo lagibo oh tar bisot diphale frostar kat bilak dekhiba oh hati dekhiba oh tar bisot ei phale sa bagan dekhiba ভাল লাগে আৰু ঠাইখিনি আচ্ছা ভাল লাগে ইয়াতে আহিলে হল আৰু ন অ ইয়াতে আহিবা ভাল লাগিব আৰু খোৱা বোৱা খোৱা বোৱা হেতু তোমালোকৰ কথা আৰু কোনো সুদল আছে নাই অ আছে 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 ধুনিয়া ধুনিয়া আছে ন সো আমি ইয়াত আহিম আৰু তেতিয়া আৰু ভালকে দেখম ন মনা আৰু আকৌ এদিন আহিম তেতিয়া আৰু ভালকে দেখম ভাল লাগে ভাল লাগে এতিয়া আমি সাডেনলি আৰম্ভ কৰি দিলো ব্লগটো কেনেকে হেক কৰিব লাগে না জানো আৰু কি কি দেখাও একচুয়ালি বটৰটো ইমান ধুনিয়া মানে পৰিবেশটো দেখি এনেকুৱা মন গ'ল আমি খোজকাঢ়ি যাওঁ সেইকাৰণে আমি ৰাস্তাটো ইয়াতে মানে মদ আৰু গাহৰি মাংস খাই মদ আৰু গাহৰি মাংস জিন্দাবাদ সবতে বিক্ৰী কৰি আছে এই ওচৰতে এইবিলাক মানে যদি খাবলৈ মন যায় মানে পাবা আৰু মানে লোকেল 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 বহুত আছে যোনে ভাল পায় লোকেল টেষ্ট লবলৈ আহিব পাৰে আহিব পাৰে আৰু আৰু ভাল ভিতৰলৈ তাৰমানে আৰু ভাল চিনাৰী আছে অঁ ভিতৰলৈ আৰু কি কি আছে এই নিজৰা আছে নিজৰ আছে ফালে ন আমি যাবহে নহ'ল কমলা বাগানো আছে অঁ ভিতৰলৈ গ'লে কমলা বাগান কমলা বাগান আছে ভিতৰত এবাৰ যোৱা নহ'ল নেক্সট টাইম আমি চিয়ৰ যাম ঝৰ্ণা আছে অঁ আৰু ঝৰ্ণা দেখিবলৈ পাবা অঁ তাৰপিছত এইফালে কমলা বাগান আছে আৰু ভিতৰলৈ গ'লে আৰু চাহ বাগান আছে মানে ভাল লাগে আৰু ঠাইখিনি গৈ অঁ এতিয়া এতিয়া আকৌ মোৰ এইটো হেৰি নহয় ন বেলেগ এটা বস্তু দেখুৱাবলৈ আৰু এটা বস্তু দেখুৱাই আছোঁ ফ্ৰেণ্ডছ চ' এয়া ধাননি পথাৰ সেউজীয়া ধাননি গুৱাহাটীৰ ইমান ওচৰতে ইমান ধুনীয়া পৰিৱেশ এটা আছে আচলতে ময়ো গম পোৱা নাছিলোঁ আজি প্ৰথম গম পাইছোঁ এই কহুৱা দেখোন গুৱাহাটীৰ পৰা বহুত ওচৰতে বহুত ভাল ঠাই ইমান মুকলি ঠাই প্ৰথমবাৰ আহিছোঁ আজি গম পালোঁ আৰু এয়া এতিয়া ধানে গেৰ ধৰিছে আমাক নিলে নিলে যাম নহ'লে অঁ আমাক যদি নিয়ে খোজকাঢ়ি যাম আৰু এইটো কি হয় ন এইটো আমাৰ কি আছে এইটো অঁ এইটো হেৰি ভিতৰৰ ইয়াৰটো হ'ল এইটো এছিয়াৰ মানে অঁ এইটো এছিয়াৰ মানে আটাইতকৈ ডাঙৰ বাৰুদ বনোৱা হেৰি ন ভিতৰত আছে এইটো ৰাস্তা মেইন ৰাস্তা অঁ এইটো ৰাস্তা মানে পাহাৰৰ আমি তাৰ ভিতৰলৈ নাই যোৱা নাই যোৱা আমি বাহিৰৰ পৰাই কেম্পাছৰ ছাইডেদি আমি গৈ আছোঁ মানে বঢ়িয়া ফ্ৰেছ এয়াৰ যাৰ যাৰ মানে পিয়'ৰ অক্সিজেন ইনহেল ইনহেল কৰিব মন আছে আহিব এইফালে কহুৱা ৰাস্তাটোৰ সিটো পাৰে আৰু আমাৰ লগত আমাৰ বাইদেউ গৈ আছে চাইকেল ঠেলি ঠেলি আমি কৈছোঁ চাইকেলখন চলাই যাবলৈ তেওঁ যোৱা নাই বাৰু আমাক এৰি এইটো ৰাস্তাৰে আমি খোজকাঢ়ি আহি আছোঁ ন আৰু টেম্পু এনেকুৱা লোকেল এইবিলাক টেক্সি এইবোৰ পায় ন কি কি অ'টো কিন্তু আমি এতিয়া পৰিৱেশটো মানে এনজয় কৰি কৰি আহি আছোঁ ফ্ৰেণ্ডছ এটা ভাল বস্তু পাইছোঁ দেখুৱাবৰ কাৰণে খালি অকণমান দূৰত আছে হেৰি ক'ত গ'ল এইয়া ৰাজহাঁহ বহুত দিনৰ মূৰত দেখিছোঁ এইয়া এইয়া এইয়া
ইয়াতে কেইটামান ৰাজহাঁহ আছে আমাক খেদিব নি ঐ নাই নেখেদে হা আছে দে তুমি উঠাই লোৱা উঠাই উঠাইও লৈছোঁ আকৌ ভয়ো লাগে নহয় এইখিনি আমি পালোঁ ময়ূৰা কুচি নামবিলাকে মোৰ বেছি ভাল লাগিছে গাঁৱৰ নামবিলাক মনা আৰু আগত মানে চাম কঁঠাল কয় যে চাম কঁঠালৰ গছ এডাল আছে তাৰ তলত গলে আৰু ভাল লাগে এইজোপা ইমান ডাঙৰ গছ আছে আৰু এটা আপ আছে আগলে আৰু এটা আপ আছে আমি এইটো এইটো হ'ল সৰু এটা ডাঙৰ আপ আমি উঠি আহিলো ন আৰু এটা অলপ আপ আছে এইটো আপটো উজালে তাৰপিছত আৰু এতিয়া নামিব লাগিব আমি মানে পাহাৰৰ পৰা ধৰ যেনেকুৱা নিজৰাত নামি যায় তেনেকুৱা মানে নামি যাব লাগিব আৰু আচ্ছা তাৰপিছত আমি পাই যাম নে তাৰপিছত আমি হেৰি প্ৰথম গেট পাই যাম আৰু ডিগাৰুৰ যিটো বাৰুদ থকা যিটো গেট এইটো প্ৰথম গেট পাম এতিয়া আমি পাই আছোঁ ছেকেণ্ড গেট ছেকেণ্ড গেট আজি আমাৰ কেলৰি পুৰা বাৰ্ণ হৈছে দুইজনীৰ বনাব এতিয়া খানা খানা আপোন দি গ্ৰেট মই বনাওঁ সেইটোৱেতো প্ৰব্লেমৰ কথা আইৰ লগত পাতিলোঁ মানে শাহু আছে আমি এটা টার্নিং এটা ঘুরিম এটা টার্নিং আছে এই টার্নিং ঘুরিম আমি ঘুরার পাছত এটা আমি শিব মন্দির পাম শিব মন্দিরটো পার হয় তারপর আমি একদম নামি যাম আর তললে তারপর আমি গৈ পাই যামগে আর ন তারপর আমি প্রথম গেট পাম শিব মন্দিরটো পোৱাৰ লগে লগে সেকেন্ড গেট পাম সেকেন্ড গেট পার হয় তারপর প্রথম গেট পাম এইফালেদি কিবা এটা লিংক ৰাস্তা আছে নি বাৰু ভাল ভাল গাড়ী অহা যোৱা কৰি আছে ন এইটো দি দেখোন সাতগাঁও ওলাই গৈ চন্দ্ৰপুৰ ওলাই গৈ চন্দ্ৰপুৰ এই যে মই কৈছো যে নিজৰা পাবা কমলা বাগান পাবা এইফালে পাবাগে সেই গছজোপা সেই ফুলৰ গছজোপা তাতে পাহাৰতে আছে কাজিৰঙা যেন লাগিছে এন জি অ' নেকি কিবা কেঁচু খোৱা হেৰি আছে চাগে নেকি ইমান কেঁচু এইবিলাক গোটেই ৰাস্তাটোত কেঁচু কেঁচু পৰি আছে সেইখিনি জেগাতে কেঁচু ওলায় সি লুকুৱাই থৈ গৈছে নেকি লৈ গৈছে সি এতিয়া শিৱ মন্দিৰতে আহি পালোঁ টাৰ্ণিংবিলাক দেখি মোৰ কাজিৰঙালৈও মনত পৰিছে অলপ অলপ
কাজিরঙালে যাওঁতেও আমি এনেকে এটা বুড়িয়াই মন্দির পার হৈ যাওঁ ন আমি উঠি আহো মানে যেতিয়া ধর মানুহবিলাক ভাগৰ লাগে তেতিয়া মানে এইখিনি গতত অলপ জিৰণি লয় মানে এই দুয়োফালে আহত গছ আছে নহয় জানো ভাল লাগে ন ঠাণ্ডা ঠাণ্ডা যে আৰু এইফালে তললে এখন নদী নেকি নদী নহয় এইটো এটা মানে নিজৰা জাগা নিচিনা মনা ভালেখিনি খোজ কাঢ়িলো দেই দুইজনী কিমান কিলোমিটাৰ হ'ব প্ৰথম গেট ইয়াৰ এইটো চাহ বাগান এই এয়াৰফৰ্চৰ গেটখন পাৰ হৈয়ে আহিলো আৰু এতিয়া আমি চাহ বাগান পাইছো গুৱাহাটীৰ ওচৰে পাজৰে মাত্ৰ আধা ঘণ্টাৰ ৰাস্তাৰে আহি আমি ইয়াত পালোঁ ইয়াত টি গাৰ্ডেন আছে দুই ছাইডতে চাহ বাগান ধুনীয়া পৰিৱেশ আৰু পলিউশ্যন ফ্ৰী পলিউশ্যন নাই সুন্দৰ পৰিৱেশ চলি আছে এইফালে দূৰত পাহাৰবিলাক দেখিছোঁ এইবিলাক টি গাৰ্ডেন ফটো উঠিছ তুমি কি ধুনীয়া সুন্দৰ যিহেতু ধুনীয়া পৰিৱেশ পালোঁ কেকক বিমান ফটো তুলি ললোঁ আমি এইবিলাক আমাৰ ৰাস্তাই ৰাস্তাই পোষ্ট দি আমি আহি আছিলোঁ এনেকৈ চানচতে এনেকুৱা ধুনীয়া ধুনীয়া ফটো কেইখনমানো উলিয়াই ল'লোঁ এয়া ধুনীয়া নীলা আকাশ সূৰ্য অস্ত গৈছে তলত টি গাৰ্ডেন এয়া আমি এনেকৈ গোটেই ৰাস্তাটো প্ৰায় এক ডেৰ ঘণ্টামান আমি খোজকাঢ়ি আহি আছিলোঁ আৰু আহি শেষত আমাৰ পেট পূজা এনেকৈ আমি খোৱা বোৱা কৰিলোঁ আকৌ অলপ ফটো তুলিলোঁ টি গাৰ্ডেনত চাহ বাগান দেখি এনেও ভাল লাগে এয়া আমাৰ মনা হিৰোইন হৈছে একদম আৰু এয়া নিজে নিজে আমি কেতিয়াবা হিৰোইন হৈও যাওঁ সময় সুবিধা মিলাই আৰু এই ফটোখন হাঁহি ৰখাব পৰা নাই চ' থেংক ইউ ফ্ৰেণ্ডছ ৱাচিং মাই ভিডিঅ'